नमस्कार सर बैदेसकल, অসমৰ শিক্ষা জগতৰ লগত জড়িত দুটা ভাল কথা আপোনালোকৰ হৈতে শেয়ার কৰিবলৈ ওলাইছো। তাৰে প্ৰথমটো হল, শীঘ্ৰেই ৰাজ্যত গ্ৰেছ মাৰ্ক প্ৰাপ্ত 1298 গৰাকী টেট উত্তীৰ্ণ শিক্ষকক নিযুক্তি প্ৰদান কৰিব চৰকাৰে। সংবাদমেলযোগে মঙলবাৰে এই কথা সদৰি কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুই। আৰু লগতে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে জনাইছে যে এই বিষয়টোৰ সন্দৰ্ভত গোচৰ আছে যদিও উচ্চ ন্যায়ালয়ে দিয়া বাধা আঁতৰ হৈছে। 23 তাৰিখে 1298 গৰাকী গ্ৰেছ মাৰ্ক প্ৰাপ্ত শিক্ষকক নিযুক্তি দিয়াৰ সিদ্ধান্ত লোৱা হৈছে। পাঠদানৰ ক্ষেত্ৰত শিক্ষকৰ অভাৱৰ বাবেই এই নিযুক্তি সোনকালে লোৱা হ'ব। এই নিযুক্তি চৰ্ত সাপেক্ষে হ'ব। লগতে 23 ছেপ্টেম্বৰত শিক্ষা বিভাগত 4717 গৰাকী নিযুক্তি দিয়া হ'ব বুলি শিক্ষামন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে। এয়া নিশ্চয় নিবনুৱাসকলৰ কাৰণে ভাল খবৰ যে যিসকল শিক্ষিত নিবনুৱাই অসম টেট পাছ কৰি বহি আছে তেওঁলোকৰ বাবে ভাল খবৰ যে অতি শীঘ্ৰে তেওঁলোকে শিক্ষক পদত 4717টা পদত তেওঁলোকে নিযুক্তি লাভ কৰিব পাৰিব। তেওঁ কয়, নিযুক্তিৰ কাম খৰতকীয়াকৈ কৰাৰ বাবে অহৰ্নিশে কাম কৰি আছো। পুনৰ 10,000 নিযুক্তি বিভিন্ন বিভাগত প্ৰদান কৰা হ'ব। শিক্ষা বিভাগত নিযুক্তি লাভ কৰিব 4817গৰাকীয়ে। লগতে শিক্ষামন্ত্ৰীগৰাকীয়ে 722গৰাকী কলেজ শিক্ষককো নিযুক্তি দিয়া হ'ব বুলি প্ৰকাশ কৰে। ছাৰ বাইদেউসকল, চৰকাৰী কৰ্মচাৰীসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ তথ্য আকাৰে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কিয়নো আমি চৰকাৰী কৰ্মচাৰীসকলৰ লগত জড়িত খবৰহি প্ৰকাশ কৰোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।